নমস্কাৰ, টাইমেটৰ দৰ্শকসকললৈ এই মুহূৰ্তত লৈ আহিছোঁ নগাঁৱৰ এটা খবৰ। নগাঁৱৰ এটা পথ দুৰ্ঘটনাক কেন্দ্ৰ কৰি উত্তপ্ত হৈ পৰা পৰিলক্ষিত হ'ল হয়বগাঁৱত নৱনিৰ্মিত দলঙৰ বাবে খান্দি থোৱা গাঁতত পৰি বাইকসহ এজন যুৱকৰ কৰুণ মৃত্যু। আৰু পথ দুৰ্ঘটনাত যুৱকৰ মৃত্যুক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে নগাঁৱত। নগাঁৱৰ হয়বগাঁৱত নিশা তীব্ৰ উত্তেজনাৰ সৃষ্টি হোৱা পৰিলক্ষিত হ'ল। নৱনিৰ্মিত দলঙৰ বাবে খান্দি থোৱা গাঁতত পৰি মৃত্যু হ'ল এজন যুৱকৰ। আৰু কলং নৈৰ ওপৰত নিৰ্মাণ কাৰ্য চলি আছিল এখন নতুন দলঙৰ। দুৰ্ঘটনাত মৃত্যু ঘটে ৰনি চৰকাৰ নামৰ যুৱকজনৰ আৰু বাইকসহ খাৱৈত সোমাই পৰি কৰুণ মৃত্যু খাবটিবলগীয়া হ'ল ৰনি চৰকাৰ নামৰ যুৱকজনে। আৰু ঠিকাদাৰ সংস্থাক ক্ষতিপূৰণৰ দাবীত ৰাইজে এতিয়া পথ অৱৰোধ কৰা পৰিলক্ষিত হ'ল। আৰু দলং নিৰ্মাণৰ বাবে খান্দি থোৱা গাঁতত পৰি মৃত্যু খাবটি ল'বলগীয়া হ'ল এজন যুৱকে। আৰু ঠিকাদাৰ সংস্থাৰ অমনোযোগিতাৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপন কৰি এতিয়া ঘাইপথ অৱৰোধ কৰিছে ৰাইজে। আৰু পৰিস্থিতি উত্তপ্ত হোৱা পৰিলক্ষিত হৈছে। পথ দুৰ্ঘটনাত যুৱকৰ মৃত্যুক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। হয়বৰগাঁৱত নিশা উত্তেজনা দেখিবলৈ পোৱা গ'ল। দিনৰ ভাগতো পথ অৱৰোধ কাৰ্যসূচী হাতত ল'লে উত্তেজিত জনতাই। চেনেলৰ কাৰ্যকৰ্তাসকলক প্ৰথমতে ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতসকলে ইমান নগাঁও টাউনত আহি কৰ্ম কৰি থকাৰ কাৰণে, আমাৰ ওচৰত অহাৰ কাৰণে আমি তেখেতসকলক প্ৰথমে ধন্যবাদ জনাইছোঁ সকলো নিউজ চেনেললৈ। কথাটো হ'ল কি, নগাঁও মহানগৰৰ মেইন এই মাজমজিয়াত নেশ্যনেল হাইৱে 37 যি এখন দলং বনাইছে, এই দলংখন বনোৱাৰ কাৰণে আমি সকলো নগাঁও ৰাইজে আদৰণি জনাইছোঁ। আমাৰ লগতে প্ৰশাসনো আদৰণি জনাইছে, যিহেতুকে আমাৰ দলংখন খুব দৰকাৰ আছিলে। নগাঁৱত ভিৰ বেছি, জনসংখ্যা বেছি, অসমৰ সকলো মানুহে জানে। কথাটো হ'ল কি, দলং বনাইছে তেওঁলোকে যিটো নেশ্যনেল হাইৱে 37 যিটো প্ৰটোকল আছে, ৰুল আছে, এখন দলং বনালে সেই ৰাস্তা বন্ধ কৰিব লাগিব, 90 ডাঙৰ বোৰ্ড লগাব লাগিব, বেৰা দিব লাগিব, বাঁহৰ খুঁটা পুতিব লাগিব দুয়ো কাষে। কিন্তু আমি দেখা পাইছোঁ আজি এবছৰ ছমাহ ধৰি পেলাই কোনো ৰাস্তা কোনো বন্ধ কৰাৰ নিয়মেই নাই। নতুনকৈ দলঙৰ কোন বনাইছে চৰকাৰৰ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, কিন্তু কোনো বেৰিকেডৰ ছিষ্টেম নাই, যাৰ কাৰণে আমাৰ এই ল'ৰাটোৰ আজি মৃত্যু হৈছে। আৰু এই প্ৰশাসনৰ গাফিলতিৰ কাৰণে ল'ৰাটোৰ মৃত্যু হৈছে। আৰু আমি সময় ৰাইজে এইটো বিচাৰিছোঁ, তেওঁৰ সাতমৰীয়া গৰ্ভৱতী মহিলাজনী কিবা উপকৃত হওক, পৰিয়ালৰ তাৰ মাও বিধৱা। ভৈজত আহি পালোঁ হয় এটা সৰু গাঁতত, গাঁতটো মানে প্ৰায় হয়তো ৰাতি হয়তো দেখা নাই, দেখাৰ কাৰণে হৈছে। তাৰপিছত এতিয়া আহি ৰাইজে পথ অৱৰোধ কৰিছিলোঁ, আমি তেখেতসকলক বুজাব ধৰিলোঁ আৰু এইটো প্ৰতিশ্ৰুতিবিলাক দিছে তেওঁলোকে কি কৰিব লাগে সেইমতে আমি কৰিলোঁ, কৰি এতিয়া ৰাইজে মানি লৈছে। তেওঁলোকে কৈছে যে যেতিয়ালৈকে দল খুলিব নিদিব তেতিয়ালৈকে পথ অৱৰোধ তেওঁলোকে কৰি থাকিব, অনুভৱ কৰি দিব তেতিয়ালৈকে খুলিব নকৰে। এতিয়া আমি কথা পাতিছোঁ, অলৰেডি যিখিনি ডিমাণ্ড দিছে আমি সিমানখিনি পূৰণ কৰিম। ৰাস্তাটো ইতিমধ্যে আমি বন্ধ কৰি দিছোঁ, অন্য এটা ৰাস্তা দি আমি উলিয়াই দিছোঁ। হয় তাৰমানে গাঁতত কৰিলে সেইটো কাৰ ভুলৰ কাৰণে, সেইটো কাৰ ভুলৰ কাৰণে তাৰমানে সেই বেৰিকেড দিয়া নাছিলে, যিটো গাঁত বনাইছিল তাতে দেখা পাইছোঁ যে বেৰিকেডটো দিয়া হোৱা নাই আৰু সেই তাতে বাইক লৈ আহি গৈছে, গতিকে সেইটো ভুল হৈছে। কিমান দূৰ আছিলে গাঁতটো? গাঁতটো প্ৰায় 40x30 লাগে। আপোনালোকে নিদিলে যে আমি জনবহুল ঠাইটো এটা ৰাতি ৰাতিখিনি হৈ যাব পাৰে, দুৰ্ঘটনা হৈ যাব পাৰে, হৈ গ'ল মই নিদিলে জনাম উৰ্ধতম কৰ্তৃপক্ষ। তাৰমানে সেই PWD ইঞ্জিনিয়াৰ আৰু ঠিকাদাৰ তেওঁলোকক মাতিব, মাতিলে কি হৈছে ঘটনাটো, তাৰমানে কিয় দিয়া নাই সেই বিষয়ে।